দৰং জিলাত উচ্চ শিক্ষাৰ পৰা বঞ্চিত হ'ব লগা হৈছে সহস্ৰাধিক শিক্ষাৰ্থীয়ে আধাতে শিক্ষা সামৰি বহিৰাজ্যলৈ যোৱাৰ পৰিকল্পনা কৰিছে ৰাজ্যৰ পৰালগা শিক্ষা ব্যৱস্থাৰ বিৰুদ্ধে সৰব হৈ উঠিছে শৈক্ষিক জাগৰণ মঞ্চ মহাবিদ্যালয়সমূহত আসনৰ সংখ্যা বৃদ্ধি কৰাৰ লগতে শিক্ষকৰ অভাৱ দূৰ কৰাৰ দাবী জনাইছে শৈক্ষিক জাগৰণ মঞ্চই পুনৰবাৰ জনাইছো দৰং জিলাত উচ্চ শিক্ষাৰ পৰা বঞ্চিত সহস্ৰাধিক শিক্ষাৰ্থীয়ে আধাতে শিক্ষা সামৰি বহিৰাজ্যলৈ যোৱাৰ পৰিকল্পনা কৰিছে ৰাজ্যৰ পৰালগা শিক্ষা ব্যৱস্থাৰ বিৰুদ্ধে সৰব হৈ উঠিছে শৈক্ষিক জাগৰণ মঞ্চ মহাবিদ্যালয়সমূহত আসনৰ সংখ্যা বৃদ্ধি কৰাৰ লগতে শিক্ষকৰ অভাৱ দূৰ কৰাৰ দাবী জনাইছে শৈক্ষিক জাগৰণ মঞ্চই অতিক্ৰম কৰিলে যদিও উন্নত নহল ৰাজ্যৰ চৰকাৰী খণ্ডৰ শিক্ষা ব্যৱস্থাৰ ফলস্বৰূপে মেট্ৰিকৰ দেউনা পাৰ হোৱাৰ পিছতে নাম ভৰ্তি কৰিব নোৱাৰি আধাতে শিক্ষা সামৰিব লগা হৈছে ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীয়ে চৰকাৰী খণ্ডৰ শিক্ষানুষ্ঠানৰ অভাৱৰ খোজুগ লৈ কাঠফুলাৰ দৰে গঢ়ি উঠা ব্যক্তিগত শিক্ষানুষ্ঠানসমূহেই শিক্ষাৰ অভাৱ পূৰণ কৰি আহিছে চৰকাৰে শিক্ষা খণ্ডৰ আমূল পৰিৱৰ্তনৰ দাবী কৰিছে যদিও দৰিদ্ৰ পৰিয়ালৰ শিক্ষাৰ্থীসকলৰ বাবে উচ্চ শিক্ষা গ্ৰহণ আজিও সফল হৈয়ে ৰৈছে উল্লেখযোগ্য যে বিগত 4-5 বছৰ ধৰি দৰং জিলাৰ দলগাঁও সমষ্টিৰ এক বৃহৎ সংখ্যক শিক্ষাৰ্থী উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান নথকা বাবে উচ্চ শিক্ষাৰ পৰা বঞ্চিত হৈ সম্প্ৰতি কেৰালা তামিলনাডু আদি ৰাজ্যলৈ কৰ্মৰ সন্ধানত যাবলৈ বাধ্য হৈছে খাৰুপেটীয়া মহাবিদ্যালয়খন মঙলদৈ সমষ্টিৰ অন্তৰ্গত যদিও দলগাঁৱৰ শিক্ষাৰ্থীৰ অধিকাংশ বোজা উক্ত কলেজখনেই বহন কৰিবলগীয়া হৈছে মন কৰিবলগীয়া যে খাৰুপেটীয়া কলেজ উচ্চতৰ মাধ্যমিক বিদ্যালয় দলগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয় বেছিমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় কৌপাটী উচ্চতৰ মাধ্যমিক বিদ্যালয়কে আদি কৰি উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহত সীমিত আসনৰ লগতে শিক্ষকৰ অভাৱৰ বাবে আসন সম্পূৰ্ণ হোৱাৰ হেতুকে ছাত্ৰ ছাত্ৰীসকল দূৰ দূৰণিলৈ থাপলি মেলাৰ সমান্তৰালভাৱে দ্বিতীয় আৰু তৃতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীসকল নামভৰ্তিৰ সুযোগ নাপাই আধাতে শিক্ষা সামৰিবলৈ বাধ্য হৈ বহিৰাজ্যত কৰ্মৰ সন্ধানত যাবলগীয়া হৈছে কৰোনা মহামাৰীৰ বাবে পৰীক্ষা অনুষ্ঠিত নকৰাকৈ SOP জাৰি কৰি উত্তীৰ্ণ কৰাই দিয়াৰ ফলত অন্যান্য বৰ্ষৰ তুলনাত শিক্ষাৰ্থীৰ সংখ্যা বৃদ্ধি পাইছে যদিও কলেজৰ অভাৱত নামভৰ্তিৰ বাবে হাহাকাৰ কৰিছে শিক্ষাৰ্থীসকলে এতিয়া প্ৰশ্ন হৈছে দ্বিতীয় আৰু তৃতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীসকলক লৈ ৰাজ্যৰ শিক্ষা বিভাগৰ পৰিকল্পনা কি হ'ব কিয় এক বৃহৎ সংখ্যক শিক্ষাৰ্থীৰ জীৱন অন্ধকাৰলৈ ঠেলি দিছে চৰকাৰে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰ তথা শিক্ষা বিভাগৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ শৈক্ষিক জাগৰণ মঞ্চ অসমে অতি শীঘ্ৰে নামভৰ্তিৰ পৰা বঞ্চিত শিক্ষাৰ্থীৰ উচ্চ শিক্ষা গ্ৰহণৰ পথ প্ৰশস্ত কৰিবলৈ দাবী জনাইছে বেছি সংখ্যক ছাত্ৰ ছাত্ৰীয়ে মানে পৰীক্ষাত অৱতীৰ্ণ হৈছিল গতিকে বিশেষকৈ আমাৰ এই অঞ্চলটোত বা দৰং জিলাক যদি আমি চাওঁ তেতিয়াহ'লে খাৰুপেটীয়া কলেজখন বিশেষকৈ প্ৰত্যেক বছৰৰ দৰে এইবাৰ আৰু ছাত্ৰ ছাত্ৰীৰ ভিৰটো বেছি গতিকে চৰকাৰে পৰীক্ষাত পাছ কৰাই দিছে কিন্তু ল'ৰা ছোৱালীবিলাকক এডমিশ্যন যদি নাপায় তেতিয়াহ'লে পাছ কৰাই দিয়াৰ কোনো অৰ্থ নাথাকে এতিয়া আমি যদি চাওঁ খাৰুপেটীয়া কলেজ বা ইয়াকে আদি কৰি যিবিলাক আমাৰ হায়াৰ ছেকেণ্ডেৰী স্কুল আছে এই হায়াৰ ছেকেণ্ডেৰীবিলাকক অত্যাধিক হাৰত মানে ছাত্ৰ ছাত্ৰীসকলৰ নাম ভৰ্তিৰ পৰা বাদ পৰি আছে এতিয়া মোৰ চৰকাৰলৈ এটা আহ্বান যে এই ল'ৰা ছোৱালীসকলে ক'ত যাব ক'ত এডমিশ্যন ল'ব আজি যিহেতু সীমিত সংখ্যক যিহেতু আমাৰ ছিট কেপাচিটি আছে কলেজ বা আমাৰ হায়াৰ ছেকেণ্ডেৰীবোৰত তেতিয়াহ'লে এই ল'ৰা ছোৱালীবিলাকক যদি প্ৰাইভেট পঢ়িবলগীয়া হয় গতিকে এই প্ৰাইভেট পঢ়াৰ যি ক্ষমতা বা যি খৰচ হয় এই খৰচটো কোনে বহন কৰিব গতিকে আমি শৈক্ষিক জাগৰণ মঞ্চৰ পৰা আমি চৰকাৰক আমি আহ্বান জনাম এই ল'ৰা ছোৱালীবিলাকৰ ভাল চিন্তা কৰি এই ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যত ভালৰ কাৰণে যে কলেজসমূহত আৰু হায়াৰ ছেকেণ্ডেৰীবোৰত আমাৰ ছিটৰ আসনৰ সংখ্যা বৃদ্ধি কৰিব লাগিব আৰু কলেজবিলাকত যাতে আমাৰ শ্বিফ্ট কৰে দুটামান শ্বিফ্ট কৰিলে যিহেতু তাৰ কেপাচিটিটো বেছি হৈ যাব গতিকে অধিকাংশ ল'ৰা ছোৱালীয়ে তাত পঢ়িবলৈ যি সিহঁতৰ ব্যৱস্থাটো হৈ জানেই যে আমাৰ দলগাঁও সমষ্টিত কোনো ধৰণৰ আমাৰ 3টা ষ্ট্ৰীম থকা কলেজ নাই
যদিও এখন আছে এইটো মঙ্গলদৈ সমষ্টিত পৰিছে আৰু সেই মঙ্গলদৈ সমষ্টিত থকা খাৰুপিটিয়া কলেজখন তাৰে তিনি চাৰিটা সমষ্টিক আগৰি তাৰে গোটেই ছাত্ৰ ছাত্ৰীসোপা ইয়াতে এডমিশ্যন ল'বলৈ আহে আৰু প্ৰতি বছৰে ইয়াৰ পৰা বহুত ছাত্ৰ ছাত্ৰী হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী এডমিশ্যনৰ পৰা বাদ পৰে এই ছাত্ৰ ছাত্ৰীসকলে কিছু মানে অৰ্ধেক সংখ্যক ছাত্ৰ ছাত্ৰী পঢ়াৰ পৰা কিছুমান বাদো পৰে তাৰপিছত কিছু সংখ্যক ল'ৰা ছোৱালী হয়তো বিদেশত কাম কৰিবলগীয়া যাবলগীয়া হয় গতিকে মই চৰকাৰক আমি আহ্বান জনাম আমি শৈক্ষিক জাগৰণ মঞ্চই আমি দৰং জিলা সমিতিৰ পৰা তথা আমাৰ যি আমাৰ অসম ৰাজ্যিক যি সমিতি আছে সেই সমিতিৰ পৰা আমি আহ্বান জনাইছোঁ চৰকাৰে বিশেষকৈ আমাৰ এই ল'ৰা ছোৱালীবিলাকক আমাৰ সংখ্যালঘু অধ্যুষিত অঞ্চলবিলাকতে যিহেতু আমাৰ কলেজ বা বিদ্যালয়ৰ সংখ্যা কম গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে এই ল'ৰা ছোৱালীবিলাকক কলেজত নাম ভৰ্তি কৰাবলৈ সুযোগ দিয়ে অন্যথা আমি এই ছাত্ৰ ছাত্ৰীবিলাকৰ প্ৰতি যি অন্যায় এই অন্যায়ৰ প্ৰতি আমি বিৰোধিতা কৰি আমি ৰাজপথত ওলাই আহিবলৈ আমি বাধ্য এবাৰ বেছি অধিকাংশ ল'ৰা ছোৱালী যিহেতু আমাৰ উত্তীৰ্ণ হৈছিল গতিকে এই ল'ৰা ছোৱালীবিলাকৰ ভিতৰত খুব কম সংখ্যক একদম মিনিমাম সংখ্যক ল'ৰা ছোৱালী হয়তো যিসকলে নেকি ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়বিলাকত নাম লগাবলৈ সক্ষম আছে কিন্তু দেখা যায় যদি আমি এই অধিকাংশ ল'ৰা ছোৱালীবিলাকেই একেবাৰে দৰিদ্ৰ ঘৰৰ ল'ৰা ছোৱালী একেবাৰে দুখীয়া ঘৰৰ ল'ৰা ছোৱালী সিহঁতক মানে প্ৰাইভেট কলেজ এখনত পঢ়াবলৈ সিহঁতৰ সামৰ্থ্য নাই গতিকে মই বা আমি শৈক্ষিক জাগৰণ মঞ্চ আমি আহ্বান জনাম যে আমাৰ এইবাৰ অসমত এজন দক্ষ মন্ত্ৰী বুলি তেখেতক পৰিচয় দিয়ে দক্ষ মুখ্যমন্ত্ৰী বুলি পৰিচয় দিয়ে আমি তেখেতক অনুৰোধ জনাম এই ল'ৰা ছোৱালীবিলাকক যদি ব্যক্তিগত খণ্ডত পঢ়িবলগীয়া হয় তেতিয়াহ'লে এই ব্যক্তিগত খণ্ডত যিখিনি খৰচ এই খৰচখিনি তেখেত চৰকাৰী পক্ষ তথা শিক্ষা বিভাগে গ্ৰহণ কৰিব লাগিব অন্যথা আমি এই ল'ৰা ছোৱালীসকলৰ ভৱিষ্যতৰ ভালৰ কাৰণে আমি যিকোনো কাৰ্যপন্থা হাতত ল'বলৈ আমি ৰাজপথত ওলাই আহিম আমি গণতান্ত্ৰিক আমি আন্দোলন গঢ়ি তুলিবলৈ আমি শৈক্ষিক জাগৰণ মঞ্চে কুণ্ঠাবদ্ধ আমি যোন চাওঁ কলেজৰ সংখ্যা সেই আগৰ যিখিনি কলেজ আছিল সেইখিনি কলেজ আছিল কিন্তু এইবাৰ ৰিজাল্ট যোনটো হৈছে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী এই ৰিজাল্টত যদি আমি চাওঁ তেতিয়াহ'লে প্ৰায় 10-20% ল'ৰা ছোৱালী বিগত বছৰবোৰতকৈ এইবাৰ উত্তীৰ্ণৰ হাৰ বেছি গতিকে এই ল'ৰা ছোৱালীবিলাকক চৰকাৰে যিহেতু চৰকাৰৰ যি আমাৰ SOPৰ জৰিয়তে বা যি কাৰ্যপন্থাৰ জৰিয়তে ল'ৰা ছোৱালীবিলাকক পাছ কৰাই দিছিল গতিকে ইয়াৰ দায়িত্ব নিশ্চয় চৰকাৰেই ল'ব লাগিব কাৰণ এই ল'ৰা ছোৱালীবিলাক যেতিয়া ক'ৰবাত এডমিশ্যন নাপাই কিনে বহি থাকিবলগীয়া হ'ব বহিৰাজ্যত কাম কৰিব যাবলগীয়া হ'ব তেতিয়া এই ল'ৰা ছোৱালীবিলাকে নিশ্চয় কিছুমান অসামাজিক কাৰুকাৰ্যত লিপ্ত হ'ব গতিকে আমি চৰকাৰক অনুৰোধ জনাওঁ যে এতিয়াও সময় আছে যে চৰকাৰে নিৰ্দিষ্ট সিহঁতক পৰিকল্পনা কৰি এই ল'ৰা ছোৱালীবিলাকক ভৱিষ্যত ভাল হ'বৰ কাৰণে সিহঁতক ছিটৰ ব্যৱস্থা কৰি দিয়ে কলেজবিলাকত শ্বিফ্ট কৰক আৰু এটা কথা ক'ব লাগিব যে আমাৰ কিছুমান গোটেই অসমব্যাপী কিছুমান আমাৰ বিশেষকৈ সংখ্যালঘু অধ্যুষিত অঞ্চলবিলাকত যিবোৰ কলেজ আছে যিবোৰ বিদ্যালয় মহাবিদ্যালয় কনিষ্ঠ মহাবিদ্যালয় আছে এইবিলাকত যথেষ্ট পৰিমাণে ছাত্ৰৰ অনুপাতে শিক্ষক বা প্ৰবক্তাসকলৰ অভাৱ গতিকে আমি চৰকাৰক অনুৰোধ জনাম এই অভাৱটো এই সমস্যাটো সমাধান কৰি এই আমাৰ যিবোৰ বিদ্যালয় আছে এই বিদ্যালয়বিলাকত শিক্ষক নিযুক্তি কৰি এই সমস্যাটো সমাধান